সাংবাদিকৰ প্ৰশ্ন, আপোনাৰ মতে মিয়া কোন? চুকুৰালীৰ উত্তৰ, মিয়াটো নাই, আমি অসমীয়া খিলঞ্জীয়া ভূমিপুত্ৰ, আমি অসমীয়া ল'ৰা, মিয়া কি আমি নাজানো, মিয়া শব্দটো কি আমি নাজানো, মিয়া শব্দটোৰ অৰ্থ কি আমি নাজানো, মই অসমীয়া খিলঞ্জীয়া ল'ৰা হয়, মই অসমীয়া ভূমিপুত্ৰ, অসমীয়া খিলঞ্জীয়া ভূমিপুত্ৰ মই মিয়া শব্দৰ অৰ্থ নাজানো, এনেদৰে মন্তব্য কৰিলে চুকুৰালীয়ে। মিয়া এটা টাইটেল, মিয়া কোনো জাতি নহয়, চুকুৰালীৰ মন্তব্য। মিয়া কাক কয় সেয়া মই নাজানো, কিন্তু মিয়া এটা টাইটেল বুলিহে জানো। এইবাৰ প্ৰশ্ন কৰা হ'ল, গুৱাহাটীৰ পৰা মিয়াক খেদিব বিচৰা হৈছে। ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই গুৱাহাটীৰ পৰা মিয়াক খেদিব বিচাৰিছে, এই সন্দৰ্ভত আপোনাৰ মন্তব্য কি? এইবাৰ চুকুৰালীয়ে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নাম লৈ মিয়া প্ৰসংগত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কৰা কঠোৰ মন্তব্য প্ৰসংগত কি মন্তব্য প্ৰকাশ কৰিলে চুকুৰালীয়ে এবাৰ দেখুৱাব বিচাৰিছো। কি ক'ম আৰু, আপোনাৰ মতে মিয়া কোন? মিয়াটো নাই, আমি অসমৰ খিলঞ্জীয়া ভূমিপুত্ৰ হয়, অসমীয়া ল'ৰা, মিয়া কোন হয়? আপুনি মিয়া নহয়, নহয়তো মই অসমীয়া, মিয়া মই নাজানো, আমি মিয়া কি আছে, মিয়া শব্দটো কি আছে মই নাজানো, মই অসমীয়া খিলঞ্জীয়া ল'ৰা হয়, অসমৰ ভূমিপুত্ৰ হয়, এইখিনি মোৰ পৰিচয়। মই মিয়া বুলি কি শব্দ এইটো মই নাজানো, মিয়া বুলি এটা আমি শুনি পাওঁ যে টাইটেল থাকে কিবা এটা, টাইটেল বুলি এনেকুৱা আমি গম পাওঁ, কিন্তু মিয়া কোনো জাতিয়ে নহয়, যে মিয়া জাতি, মিয়া জাতি নাই, এইটো একদম মিছা কথা, টাইটেল হয় এইটো আমি মানি। দেখা গৈছে যে মিয়া মানুহখিনিক খেদাই দিব বা উজনি অসমৰ পৰা মানুহখিনি আহিলে মিয়াখিনি চাফা হৈ যাব, কি ক'ব? চাওক কি ক'ম আৰু, সেই কথাটো মই আগতেই কৈছিলোঁ, আমাৰ এইটো কথা মানে মুখ্যমন্ত্ৰী যিখিনি কথা কৈছিল সেইখিনি কথা আপোনালোকে অলপ বুজাটো অলপ ই আছিল, কৈছিল আজমল কৈছিল যে আমাক আজমল ডাঙৰীয়াই যিখিনি অপমান কৰিছে আমাৰ জাতিৰ কাৰণে অপমান কৰা হৈছিল, তাৰ কাৰণে কৈছে যে আমি যদি ইচ্ছা কৰোঁ যে আমি উজনিৰ পৰা হওক বা যদি গুৱাহাটীৰ পৰা ফ্লাইটৰ পৰা আমি যদি কিং কৰি দিওঁ তেতিয়া আজমলে কি কৰিব, তেনেকুৱা ধৰণৰ একটা উদাহৰণ হিচাপে কথাখিনি কৈছিল। কিন্তু আচলতে এইখিনি বিতৰ্কত আমাৰ সকলোৱে মানুহে লৈছে, কাৰণ আমাৰ মুছলমান মানুহে ডেভেলপ উন্নয়ন কেতিয়াও নিবিচাৰে, আমাৰ আন্দোলনে বিচাৰে, গতিকে আন্দোলনৰ বাহিৰত আৰু কি কৰিব, এতে ভালকৈ যে শুনিব সেইটো নহয় বিতৰ্কত থাকে মানুহবিলাক, আমাৰ মুছলিম মানুহ সেইকাৰণে পিছপৰি থাকে, এনেকুৱা আমাৰ মাজতে এনেকুৱা সকলো নহয়, লাজ্জাটো মই দেখা নাই, কিন্তু এনেকুৱা আহি যায়, তেনেকুৱা ধৰণৰ জড়িত হৈ যায়, কি ক'ম আৰু। মিয়া কোন? মিয়াটো নাই, আমি অসমৰ খিলঞ্জীয়া ভূমিপুত্ৰ হয়, অসমীয়া ল'ৰা, মিয়া কোন হয়? আপুনি মিয়া নহয়, নহয়তো মই অসমীয়া, মিয়া মই নাজানো, আমি মিয়া কি আছে, মিয়া শব্দটো কি আছে মই নাজানো, মই অসমীয়া খিলঞ্জীয়া ল'ৰা হয়, অসমৰ ভূমিপুত্ৰ হয়, এইখিনি মোৰ পৰিচয়। মই মিয়া বুলি কি শব্দ এইটো মই নাজানো, মিয়া বুলি এটা আমি শুনি পাওঁ যে টাইটেল থাকে কিবা এটা, টাইটেল বুলি এনেকুৱা আমি গম পাওঁ, কিন্তু মিয়া কোনো জাতিয়ে নহয়, যে মিয়া জাতি, মিয়া জাতি নাই, এইটো একদম মিছা কথা, টাইটেল হয় এইটো আমি মানি।